অখান্ত মণিপুৰত উপস্থিত বিৰোধী অনিয়ন্ত্ৰিত মণিপুৰৰ পৰিস্থিতিৰ বুজ ল'ব বিৰোধী প্ৰতিনিধিয়ে মানৱ অধিকাৰৰ চূড়ান্ত অৱক্ষয়ৰ বুজ ল'ব বিৰোধীয়ে জ্বলি শেষ হৈ গ'ল মণিপুৰ গোষ্ঠীগত সংঘৰ্ষৰ ভয়ংকৰ পৰিণতি মণিপুৰত ধৰ্ষিতা হ'ল যুৱতী মহিলা হত্যা কৰা হ'ল বহু লোক মণিপুৰৰ ঘটনাই বিশ্বজুৰি সৃষ্টি কৰিলে জোকাৰণি কিন্তু অসমৰ চুবুৰীয়া ৰাজ্যখনৰ এনে পৰিস্থিতিত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজিও হৈ থাকিল নিমা নেডাৰ আহ্বায়কৰো সাহস নহ'ল মণিপুৰ ভ্ৰমণ কৰাৰ এবাৰ আহি আকৌ এবাৰ আহিবলৈ সাহস নকৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে এনডিএৰ কোনো জনপ্ৰতিনিধি আহিবলৈ সাহস নকৰিলে মণিপুৰ তেনে সময়তেই ছাব্বিছটা বিৰোধী ৰাজনৈতিক দলৰ বিৰোধী মিত্ৰজোঁট ইণ্ডিয়াৰ বিছগৰাকী জনপ্ৰতিনিধিয়ে আজি ভ্ৰমণ কৰিব মণিপুৰ বিৰোধীৰ বিছজনীয়া প্ৰতিনিধিৰ দলত থাকিব অসমৰ সাংসদ গৌৰৱ গগৈ বিৰোধী দলৰ সূত্ৰই প্ৰকাশ কৰা মতে বিৰোধী দলৰ সাংসদসকলে প্ৰথমে মণিপুৰলৈ যাব সাংসদসকল 29 আৰু 30 জুলাইত দুদিনৰ বাবে থাকিব মণিপুৰত এই বিছগৰাকী জনপ্ৰতিনিধিৰ ভিতৰত থাকিব সাংসদ অধীৰ ৰঞ্জন চৌধুৰী কংগ্ৰেছ গৌৰৱ গগৈ কংগ্ৰেছ ৰাজীৱ ৰঞ্জন সিং জে ডি ইউ সুস্মিতা দেৱ তৃণমূল কংগ্ৰেছ কানি মাঝি কৰুণানিধি ডি এম কে সন্দেশ কুমাৰ পি চি পি আই এম এম ৰহিম চি পি আই এম অধ্যাপক মনোজ কুমাৰ ঝা আৰ জে ডি জাভেদ আলী খান এছ পি মহুৱা মাঝি জে এম এম পি পি মহম্মদ ফাইজাল এন চি পি অনিল প্ৰসাদ হেজ জে ডি ইউ ই টি মহম্মদ বছিৰ আই ইউ এম এল এন কে প্ৰমিচন্দন আৰ এছ পি সুনীল গুপ্তা আপ অৰবিন্দ ৰবিকুমাৰ আৰ এছ পি থিৰুথল থিৰু মাভাল ভান ভি চি কে জয়ন্ত সিং আৰ এল ডি ফুলুদেৱী নেতাম আই এন চি আদি এইসকল প্ৰতিনিধিয়ে আজি ভ্ৰমণ কৰিছে মণিপুৰ এতিয়া মণিপুৰত শান্তি প্ৰতিষ্ঠাত অৰিহণা যোগাব পাৰিবনে বিৰোধীয়ে আমি বিচাৰোঁ চুবুৰীয়া ৰাজ্যখনত প্ৰতিষ্ঠা হওক শান্তি ম্লান হওক গোষ্ঠীগত সংঘৰ্ষ লাভ কৰক মণিপুৰৰ যুৱতী মহিলাই সন্মানেৰে জীয়াই থকাৰ অধিকাৰ বাহাল থাকক মণিপুৰত মানৱ অধিকাৰ নিউজ ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ ডিজিটেল